নমস্কাৰ সকলোলৈ মই শুভকামনা জনাইছো, বিশেষকৈ শুভকামনা জনাইছো সেইসকল নবপ্রজন্মৰ বন্ধু বান্ধৱীলৈ যিসকলে অহা 15 তাৰিখে তৃতীয় শ্রেণীৰ পৰীক্ষাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব। এই পৰীক্ষাৰ জৰিয়তে আমি প্ৰায় 7,500তকৈও অধিক পদবী অসম চৰকাৰত থকা তৃতীয় শ্ৰেণীৰ চাকৰিৰ পদ পূৰণৰ বাবে আমি চেষ্টা চলাম। অসমত ইমান ডাঙৰ পৰীক্ষা আগত কেতিয়াও হোৱা নাছিল। 11,00,000 ছাত্ৰ ছাত্ৰীয়ে 15 ছেপ্টেম্বৰত পৰীক্ষাত অৱতীৰ্ণ হ'ব। মই অলপ আগতে লিষ্টখন চাইছিলোঁ, 11,23,000 পৰীক্ষাৰ্থী হ'ব, চেণ্টাৰ হ'ব 2,305টা। যদি আমি মেট্ৰিক পৰীক্ষাক চাওঁ, মেট্ৰিক পৰীক্ষাই হ'ল অসমৰ সকলোতকৈ ডাঙৰ পৰীক্ষা আৰু বেছি ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিয়ে। এই পৰীক্ষাটো মেট্ৰিকতকৈ 3 গুণ হ'ব আৰু 2,305টা কেন্দ্ৰত পৰীক্ষা পতা, আৰক্ষী মোতায়েন কৰা, চেণ্টাৰ ইনচাৰ্জ, এটা বৃহৎ কৰ্মযজ্ঞ। মই আশা কৰোঁ সকলোৰে সহযোগত এই পৰীক্ষা সুকলমে অনুষ্ঠিত হ'ব। কোৱাৰ প্ৰয়োজন নাই, কিন্তু তথাপিতো আকৌ এবাৰ কৈছোঁ যে আৰক্ষীৰ পৰা চিভিল প্ৰশাসন সকলো সচেষ্ট হৈ থাকিব, কোনো পৰীক্ষাৰ্থীয়ে যাতে কোনো কাৰণতে অসৎ উপায় অৱলম্বন কৰিব নোৱাৰে। মই আকৌ কৈছোঁ, মেৰিটত মই চাকৰি পাইছোঁ ক'ব খুব সহজ, কিন্তু মেধাৰ ভিত্তিত পৰীক্ষা পতা কিমান কঠিন কাম তাক আমি আজি পদে পদে উপলব্ধি কৰোঁ। 2,305টা চেণ্টাৰ, 11,00,000 পৰীক্ষাৰ্থী, 11,23,000 পৰীক্ষাৰ্থী, ৰাইজে সহযোগিতা কৰিব যাতে এই পৰীক্ষাটো আমি সুন্দৰ আৰু সুকলমে সমাধান কৰিব পাৰোঁ। আজি আমাৰ ৰাজ্যৰ কেবিনেটৰ বৈঠক আছিল, মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম এই আঁচনিটোৰ জৰিয়তে